1980 চনত অসম আন্দোলনৰ বিৰোধিতা কৰি বাংলাদেশীসকলক ৰক্ষণাবেক্ষণ দিয়াৰ স্বাৰ্থত গঠন হোৱা আমচুৱে থলুৱা জনগোষ্ঠী গৰিয়ামৰীয়া দেশীসকলৰ কথা কোৱাৰ কোনো নৈতিক অধিকাৰ নাই। অসম আন্দোলনত গৰিয়ামৰীয়া দেশীসকলৰ আত্মবলিদান অতুলনীয়। অসমীয়া জাতিয়ে অসম আন্দোলনৰ বিৰোধিতা কৰা আমচুক কেতিয়াও পাহৰা নাই। আমচুৱে দিল্লীত গৈ গৰিয়ামৰীয়া দেশীসকলৰ কথা দাবী তেওঁলোকে এইকাৰণে দাবী উত্থাপন করলে যে তেওঁলোকে এইটোৱে দেখুৱাব বিচাৰিছে যে সর্বভারতীয় প্রেক্ষাপটত এইটোৱে দেখুৱাব বিচাৰিছে যে তেওঁলোকে অসমত থকা গৰিয়ামৰীয়া দেশীসকলকো নেতৃত্ব প্রদান করে। গতিকে এই কথা আমি তীব্র গৰিহণা দিছো, তেওঁলোকক সকিয়নি দিছো যে আগন্তুক দিনত এই কার্যবোৰৰ পৰা তেওঁলোকে বিৰত থাকক। তেওঁলোকক বাংলাদেশী রক্ষণাবেক্ষণ দিয়াৰ স্বার্থত তেওঁলোকে কথা পাতি আহিছে। আজি 30 বছৰে তেওঁলোকে বাংলাদেশীৰ স্বার্থতে কথা কৈ আহিছে, এতিয়াও তেওঁলোকে সেইটোৱে কৰক। তেওঁলোকে থলুৱা জনগোষ্ঠী গৰিয়ামৰীয়া দেশীসকলৰ কথা কৈ কোনো লাভ নাই। আমাৰ আজমল বাহিনীকো আমি দেখিছোঁ যে সর্বভারতীয় প্ৰেক্ষাপটৰ আজমল বাহিনীয়ে বংগীয় গৰিয়ামৰীয়া দেশীসকলক বংগীয় মূলৰ নেতাৰ তলত থকা বুলি তেওঁলোকে প্ৰচাৰ চলাই ৰাজনৈতিক মুনাফা আদায় কৰিছিল। গতিকে তেওঁলোকৰ ৰাজনীতি এতিয়া শেষ হৈছে। গতিকে তেওঁলোকে এতিয়া আমচুক লগাই তেওঁলোকে গৰিয়ামৰীয়া দেশীসকলৰ দাবীসমূহ হাইজেক কৰাৰ চেষ্টা কৰিছে। গতিকে তেওঁলোকক আমি সকিয়াই দিছোঁ আগন্তুক দিনত এনেকুৱা কাৰ্যৰ পৰা বিৰত থাকক। ইয়াৰ কিন্তু উচিত প্ৰত্যুত্তৰ গৰিয়ামৰীয়া দেশীসকলে দিব। गाली से कभी करने वाले नहीं हम लोग, जुल्म को बर्दाश्त तो कर सकते हैं। Voy, voy, Luis.